এয়া আকাশবাণী গুৱাহাটী। সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে ভাস্বতী দেৱী। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা নৰেন্দ্ৰ মোদীৰ নলবাৰীত নিৰ্বাচনী সভাত এন ডি এ চৰকাৰে দেশৰ সকলো লোকক সমপৰিমাণে সুবিধা প্ৰদান কৰিছে বুলি মন্তব্য। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ শিলচৰত নিৰ্বাচনী সভাত অংশগ্ৰহণ। প্ৰথম পৰ্যায়ত অসমৰ 5টা সমষ্টিৰ লগতে দেশৰ 17খন ৰাজ্য আৰু 4টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 102টা লোকসভা সমষ্টিত হ'বলগীয়া নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযানৰ সামৰণি। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধুবুৰীত এ আই ইউ ডি এফৰ মুৰববী বদৰুদ্দিন আজমল আৰু বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থী দিব্যায়নৰ মনোনয়ন দাখিল। প্ৰথম পৰ্যায়ত ভোটগ্ৰহণৰ বাবে সংশ্লিষ্ট কেন্দ্ৰসমূহলৈ বিষয়া কৰ্মীসকল কাইলৈ ই ভি এমসহ ৰাওনা। আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি গুজৰাট টাইটানছ দিল্লী কেপিটেলছৰ বিৰুদ্ধে অৱতীৰ্ণ। প্ৰধানমন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা নৰেন্দ্ৰ মোদীয়ে আজি নলবাৰীত আয়োজিত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে। নিজৰ ভাষণত প্ৰধানমন্ত্ৰীয়ে কয় যে বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰে সকলো স্তৰৰ জনসাধাৰণৰ উন্নয়নৰ লক্ষ্যৰে আঁচনি গ্ৰহণ কৰিছে আৰু চৰকাৰখনে সমাজৰ প্ৰতিগৰাকী ব্যক্তিয়ে আঁচনিসমূহৰ সুবিধা লাভ কৰাটো নিশ্চিত কৰি আহিছে। এন ডি এ চৰকাৰে কোনোধৰণৰ বৈষম্যৰ সৃষ্টি নকৰাকৈ দৰিদ্ৰ লোকসকলৰ বাবে 3 কোটি গৃহ নিৰ্মাণ কৰিছে আৰু পুনৰ এন ডি এ শাসনলৈ আহিলে পৰৱৰ্তী 5টা বছৰত দৰিদ্ৰ আৰু বঞ্চিতসকলক অবিৰতভাৱে খাদ্য সামগ্ৰী যোগান ধৰা হ'ব বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। তেওঁ কয় যে বিজেপিৰ সংকল্পপত্ৰত 70 বছৰৰ ঊৰ্ধৰ জ্যেষ্ঠ নাগৰিকসকলক আয়ুষ্মান ভাৰত যোজনাৰে সামৰি লোৱা হ'ব বুলি ঘোষণা কৰা হৈছে। ইয়াৰ ফলত তেওঁলোকে 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া স্বাস্থ্য বীমা লাভ কৰিব। শ্ৰীমোদীয়ে কংগ্ৰেছ দলে নিজৰ শাসনকালত অসমৰ লগতে উত্তৰ পূবৰ উন্নয়নত গুৰুত্ব আৰোপ কৰা নাছিল বুলিও অভিযোগ তোলে। বিগত 10 বছৰত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ দ্ৰুতগতিৰে বিকাশৰ পথত অগ্ৰসৰ হৈছে বুলিও প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে। বিজেপি চৰকাৰ কি প্ৰয়াসে অসম কে মহান যোদ্ধা লচিত বৰফুকন কি 400ৱীঁ জয়ন্তী পুৰে দেশ মে মনাই আৰু অসম কে গামোছা কা ব্ৰাণ্ড এম্বেছাডৰ তো খুদ আপকা মোদী হে। লেকিন ভাই জো বহনো, কংগ্ৰেছ তো দেশ কি বিৰাসত, इससे भी दिक्कत है। मैं आसाम के स्थानीय परंपराओं के कपड़े पहन लेता हूं तो कांग्रेस वाले मजाक उड़ाते हैं। कांग्रेस को असम के लोगों की भावनाओं की कोई परवाह नहीं है। साथियों, हमारे मुख्यमंत्री हेमंत बिस्व शर्मा जी असम के विकास के लिए इतनी मेहनत करते हैं कि यहां कांग्रेस का स्कोप ही खत्म हो गया है। कांग्रेस को दिया आपका वोट केंद्र में सरकार नहीं बनाएगा। बीजेपी को दिया आपका वोट প্ৰধানমন্ত্ৰীয়ে কয় যে অসম জৈৱ বৈচিত্ৰ্যৰ দিশৰ পৰা অতিকে চহকী আৰু ৰাজ্যখনৰ এই সমৃদ্ধ ক্ষেত্ৰসমূহৰ বিষয়ে বিশ্ববাসীক অৱগত কৰোৱাবলৈ তেওঁৰ চৰকাৰ বদ্ধপৰিকৰ। এন ডি এ চৰকাৰে নিজৰ শাসনকালত গ্ৰহণ কৰা কেইবাটাও ইতিবাচক পদক্ষেপৰ বিষয়ে উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে 3 তালাক ব্যৱস্থাৰ অৱসানৰ দ্বাৰা দলটোৱে মুছলমান মহিলাসকলক সকাহ দিছে। তদুপৰি কৃষি সামগ্ৰীৰ ন্যূনতম সমৰ্থন মূল্য বৃদ্ধি কৰি কৃষকক সকাহ দিয়াৰ লগতে 3 কোটি মহিলাক লাখপতি বাইদেউৰ মৰ্যাদা দিয়াৰ প্ৰতিশ্ৰুতি দিছে বুলিও তেওঁ কয়। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীয়ে আজি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰীৰ এন ডি এ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ সমৰ্থনত প্ৰচাৰ চলায়। এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ উপৰি শীৰ্ষ দলীয় নেতাসকল উপস্থিত থাকে। প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ অন্তিম দিনা আজি ৰাজ্যখনৰ নিৰ্বাচন হ'বলগীয়া 5টা সমষ্টিৰ অন্তৰ্গত অঞ্চলসমূহত প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰচাৰ তুংগত উঠা পৰিলক্ষিত হয়। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা তৃণমূল কংগ্ৰেছ দলৰ নেত্ৰী মমতা বেনাৰ্জীয়ে আজি শিলচৰ সমষ্টিৰ দলীয় প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাসৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। নিজৰ ভাষণত নেত্ৰীগৰাকীয়ে বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰক তীব্ৰ সমালোচনা কৰে। তেওঁ বিজেপিক গণতান্ত্ৰিক প্ৰমূল্যৰ পৰিপন্থী বুলিও সমালোচনা কৰে। বিজেপিৰ নেতা তথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৰহাট লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ শিৱসাগৰত ৰোড শ্বত অংশগ্ৰহণ কৰে। এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে দলীয় প্ৰাৰ্থীগৰাকীক জয়ী কৰিবলৈ আহান জনাই কয় যে বিজেপি চৰকাৰে দেশত তোষামোদৰ ৰাজনীতি কৰাৰ পৰিৱৰ্তে উন্নয়নৰ ৰাজনীতিতহে বিশ্বাস ৰাখি আহিছে। দলটোৰ শাসনকালত সংখ্যালঘু লোকসকলৰ সম উন্নয়ন হৈছে বুলিও তেওঁ দৃঢ়তাৰে প্ৰকাশ কৰে। ইপিনে যোৰহাট লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি ৰাইজলৈ তেওঁক ভোটদানৰ আহান জনায়। ডিব্ৰুগড় সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে সমষ্টিটোৰ বিভিন্ন স্থানত আজি প্ৰচাৰ চলায়। ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত খোৱাং আৰু ডিব্ৰুগড় বিধানসভা সমষ্টিৰ বিভিন্ন অঞ্চলত তেওঁ প্ৰচাৰ চলায়। ইপিনে খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ 18খন গাঁও পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলায়। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা যোৰহাট সমষ্টিৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে মাজুলীৰ লগতে সমষ্টিটোৰ কেইবাটাও স্থানত প্ৰচাৰ চলায়। আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি ডাঃ ভৱেন চৌধুৰীয়ে আজি দলৰ কাৰ্যালয়ত আয়োজিত এখন সংবাদমেলত ডিব্ৰুগড় আৰু শোণিতপুৰ সমষ্টিত দলীয় প্ৰাৰ্থীক জয়ী কৰাবলৈ আহান জনায়। কাইলৈ কোকৰাঝাৰত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা নিৰ্বাচনী প্ৰচাৰৰ বাবে উপস্থিত হোৱাৰ কথা। কোকৰাঝাৰত শ্ৰীনাড্ডাই বিজেপি ইউ পি পি এলৰ প্ৰাৰ্থী আৰু ধুবুৰীৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব।
ইপিনে কোকৰাঝাৰত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে নিৰ্বাচনী মটৰচাইকেল সমদলত অংশগ্ৰহণ কৰে। শ্ৰীসিঙে কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰ জয় নিশ্চিত বুলি উল্লেখ কৰে। পৰহিলৈ প্ৰথম পৰ্যায়ত দেশৰ 17খন ৰাজ্য আৰু 4টা কেন্দ্ৰীয়শাসিত অঞ্চলৰ 102টা লোকসভা সমষ্টিত হ'বলগীয়া নিৰ্বাচনৰ বাবে আজি প্ৰচাৰ অভিযানৰ সামৰণি পৰিছে। ইয়াৰ লগতে অৰুণাচল প্ৰদেশ আৰু ছিকিম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰো আজি সামৰণি পৰে। অসমৰ 5খন লোকসভা আসনতো পৰহিলৈ ভোটগ্ৰহণ কৰা হ'ব। এই 5খন আসনত মুঠ 35গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। আটাইকেইখন আসনতে ভাৰতীয় জনতা পাৰ্টী আৰু বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থীৰ মাজত প্ৰত্যক্ষ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে। এই দুই মিত্ৰজোঁটৰ লগতে আম আদমী পাৰ্টীয়ে 2খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। এই পৰ্যায়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, সাংসদ প্ৰজ্ঞান বৰুৱা, তপন কুমাৰ গগৈ, কামাখ্যা প্ৰসাদ তাছা, প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্তই বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে। আনহাতে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ, প্ৰাক্তন বিধায়ক ৰজলীনা তিৰ্কী, উদয় শংকৰ হাজৰিকা, অসম জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈৰ ৰাজনৈতিক ভাগ্য এই পৰ্যায়ত নিৰ্ণয় হ'ব। প্ৰথম পৰ্যায়ত বিভিন্ন ৰাজনৈতিক দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাই নিজ দলৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল। বিজেপিৰ হৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে কেইবাগৰাকী মন্ত্ৰী বিধায়কে প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ভূপেন কুমাৰ বৰা, জ্যেষ্ঠ নেত্ৰী প্ৰিয়ংকা গান্ধী, জয়ৰাম ৰমেশে অসমত প্ৰচাৰ চলায়। আম আদমী পাৰ্টীৰ হৈ পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান আৰু দিল্লীৰ মন্ত্ৰী আতিশে প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। অসমত প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ আজি সামৰণি পৰিছে। নিৰ্বাচন আয়োগৰ নীতি অনুসৰি আজি বিয়লি 5 বজাৰ পাছত ৰাজনৈতিক দলসমূহে কোনোধৰণে প্ৰচাৰ চলাব নোৱাৰিব। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ক্ষেত্ৰত আজি 17 এপ্ৰিলৰ সন্ধিয়াৰ পৰা প্ৰচাৰ কৰিব নোৱাৰিব বিভিন্ন ধৰণৰ সমীক্ষা। জনপ্ৰতিনিধিত্ব আইন 1951ৰ ধাৰা 126 অনুসৰি সমগ্ৰ লোকসভা নিৰ্বাচনৰ প্ৰতিটো পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্ত হোৱাৰ 48 ঘণ্টাৰ আগত ৰাজনৈতিক দলসমূহে নিৰ্বাচনী প্ৰচাৰ বন্ধ কৰিব লাগিব। এই অনুসৰি আজি সন্ধিয়া 5 বজাৰ পৰা কোনো লোকে নিৰ্বাচনী প্ৰচাৰ সভা, শোভাযাত্ৰা আদি কৰিব নোৱাৰিব। তদুপৰি কোনো জনসমাগমত ৰাজনৈতিক দল প্ৰাৰ্থী সমৰ্থকে নিৰ্বাচনী প্ৰচাৰ চলাব নোৱাৰিব। এই সময়ছোৱাত কোনোধৰণৰ সাংস্কৃতিক অনুষ্ঠান, নাট্যানুষ্ঠান বা যিকোনো মনোৰঞ্জনধৰ্মী অনুষ্ঠানৰ আয়োজন কৰি নিৰ্বাচন সম্পৰ্কীয় প্ৰচাৰেৰে জনসাধাৰণক প্ৰভাৱিত কৰিব নোৱাৰিব বুলিও কোৱা হৈছে। এই সময়ছোৱাত ছপা, বৈদ্যুতিন তথা সামাজিক মাধ্যমত কোনোধৰণৰ প্ৰচাৰ চলাব নোৱাৰিব। ভোটদানৰ ক্ষেত্ৰত ভোটাৰসকলে নিজৰ সিদ্ধান্তৰে নিৰ্বাচনত অংশগ্ৰহণৰ বাবে এই নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ৰাজ্যৰ তৃতীয় পৰ্যায়ত হ'বলগীয়া 4টা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ মনোনয়ন দাখিল প্ৰক্ৰিয়া ক্ৰমাৎ গতি লাভ কৰিছে। আজি বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নে মনোনয়ন দাখিল কৰে। বৰপেটা বিদ্যাপীঠ খেলপথাৰৰ পৰা শোভাযাত্ৰা কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা, নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং, নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ উপস্থিতিত তেওঁ মনোনয়ন দাখিল কৰে। ইপিনে ধুবুৰী লোকসভা সমষ্টিত আজি AIUDF দলৰ মুৰববী তথা সাংসদ বদৰুদ্দিন আজমলে চতুৰ্থবাৰৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰে। ধুবুৰীৰ জগৰাইপাৰ ষ্টেডিয়ামৰ পৰা শোভাযাত্ৰা কৰি বিধায়ক নুৰুল হক, মিজানুৰ ৰহমান, বিধায়ক তথা নগাঁও লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী আমিনুল ইছলাম, বিধায়ক হাফিজ বছিৰ আহমেদ কাশ্মীৰীৰ লগতে ভালেসংখ্যক নেতাকৰ্মীৰ উপস্থিতিত ধুবুৰী আয়ুক্ত কাৰ্যালয়ত তেওঁ মনোনয়ন দাখিল কৰে। উল্লেখযোগ্য যে অহা 19 এপ্ৰিলত তৃতীয় পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিম দিন, আনহাতে মনোনয়ন প্ৰত্যাহাৰৰ দিন অহা 22 এপ্ৰিল। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ 7 মেত অনুষ্ঠিত হ'ব। আপোনাৰ ভোট আপোনাৰ কণ্ঠ, ভোটৰ শক্তিৰে নিৰ্মাণ কৰক সুস্থ গণতন্ত্ৰ। লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত অহা 19 এপ্ৰিলত পুৱা 7 বজাৰ পৰা বিয়লি 5 বজাৰ ভিতৰত কাজিৰঙা, শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড় আৰু যোৰহাটত হ'বলগীয়া ভোটগ্ৰহণত গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি শক্তিশালী গণতন্ত্ৰৰ অংশীদাৰ হওক। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰি শুনক ভাস্বতী দেৱীৰ পৰা। প্ৰথম পৰ্যায়ত অহা 19 এপ্ৰিলত অৰ্থাৎ পৰহিলৈ ৰাজ্যৰ 5টা সমষ্টিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ বাবে সংশ্লিষ্ট জিলা প্ৰশাসনসমূহে যাৱতীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। এই পৰ্যায়ত ৰাজ্যখনৰ ডিব্ৰুগড়, যোৰহাট, লখিমপুৰ, শোণিতপুৰ আৰু কাজিৰঙা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। সমষ্টিটোৰ অন্তৰ্গত জিলাসমূহৰ প্ৰশাসন তথা নিৰ্বাচন বিভাগসমূহে ভোটগ্ৰহণ প্ৰক্ৰিয়া ন্যায়িকৈ আৰু শান্তিপূৰ্ণভাৱে সম্পন্ন কৰাৰ বাবে কাৰ্যকৰী ব্যৱস্থা লৈছে। ভোটগ্ৰহণ কেন্দ্ৰসমূহত পৰ্যাপ্ত সুৰক্ষাকৰ্মী নিয়োগ কৰাৰ লগতে স্পৰ্শকাতৰ হিচাপে চিহ্নিত ভোটকেন্দ্ৰসমূহত সুৰক্ষা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলা হৈছে। তদুপৰি প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোটদানৰ সময়ত ভোটদাতাসকলৰ সুবিধা হোৱাকৈ ব্যৱস্থাসমূহ ৰখাৰ দিহা কৰা হৈছে। বিশেষকৈ দিব্যাংগ ভোটদাতাৰ বাবে ৰেম্প, প্ৰসূতি মাতৃসকলৰ বাবে শিশুৰ দুগ্ধপান কক্ষৰ ব্যৱস্থা,
খোৱাপানী, শৌচাগাৰ, বিদ্যুৎ যোগানকে ধৰি সকলো ব্যৱস্থা লোৱা হৈছে। কাইলৈ প্ৰতিটো ভোটকেন্দ্ৰৰ বাবে নিয়োজিত বিষয়া কৰ্মীসকল নিজ নিজ কেন্দ্ৰলৈ ই ভি এম সহ ৰাওনা হ'ব। অসম আৰক্ষীৰ সূত্ৰই জনোৱা মতে জটিল ভোটকেন্দ্ৰসমূহত অৰ্ধসামৰিক বাহিনীৰ জোৱানক সুৰক্ষা দায়িত্ব অৰ্পণ কৰা হ'ব আৰু কমেও 50% ভোটকেন্দ্ৰত ৱেবকাষ্টিঙৰ ব্যৱস্থা কৰা হ'ব। প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'বলগীয়া 14খন জিলাত নিৰাপত্তা বাহিনীৰ 116টা কোম্পানী ইতিমধ্যে নিয়োগ কৰা হৈছে। ইপিনে নিৰ্বাচনৰ সময়ছোৱাত সীমান্ত অঞ্চলত সুৰক্ষাৰ দিশটো বিশেষ গুৰুত্ব আৰোপ কৰি ৰাজ্যখনৰ আন্তঃৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্তসমূহ ছীল কৰি দিয়া হৈছে। এই সময়ছোৱাত অঞ্চলসমূহত জনসাধাৰণৰ আহ যাহ নিষিদ্ধ কৰাৰ লগতে যিকোনো কুটাঘাতমূলক কাৰ্যকলাপ প্ৰতিৰোধ কৰাৰ বাবে চোকা দৃষ্টি ৰখা হৈছে। উল্লেখযোগ্য যে প্ৰথম পৰ্যায়ত দেশৰ 17খন ৰাজ্য আৰু 4টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 102টা লোকসভা সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব। প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ হ'বলগীয়া সমষ্টিসমূহৰ ভিতৰত আছে তামিলনাডুত 39টা, ৰাজস্থানত 12টা, উত্তৰ প্ৰদেশৰ 8টা, মধ্যপ্ৰদেশৰ 6টা, উত্তৰাখণ্ড আৰু মহাৰাষ্ট্ৰৰ 5টাকৈ, বিহাৰৰ 4টা, পশ্চিমবংগৰ 3টা, অৰুণাচল প্ৰদেশ, মণিপুৰ আৰু মেঘালয়ৰ 2টাকৈ আৰু মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা, ছিকিম, ছত্তীশগড়, আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ, জম্মু আৰু কাশ্মীৰ, লক্ষাদ্বীপ আৰু পুডুচেৰীৰ 1টাকৈ সমষ্টি। চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে কাইলৈ অধিসূচনা জাৰি কৰা হ'ব। এইটো পৰ্যায়ত দেশৰ 9খন ৰাজ্য আৰু 1টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 96টা লোকসভা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। চতুৰ্থ পৰ্যায়ত অন্ধ্ৰপ্ৰদেশৰ 25টা আৰু তেলেংগানাৰ 17টা লোকসভা সমষ্টিৰ আটাইকেইটাৰ লগতে উত্তৰ প্ৰদেশৰ 13টা, মহাৰাষ্ট্ৰৰ 11টা, মধ্যপ্ৰদেশ আৰু পশ্চিমবংগৰ 8টাকৈ, বিহাৰৰ 5টা, ঝাৰখণ্ড আৰু ওড়িশাৰ 4টা আৰু জম্মু আৰু কাশ্মীৰৰ 1টা লোকসভা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। অহা 13 মে'ত ভোটগ্ৰহণ হ'বলগীয়া এইটো পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন হ'ল অহা 25 এপ্ৰিল। আনহাতে 1টা পৰ্যায়তে সম্পন্ন হ'বলগীয়া অন্ধ্ৰপ্ৰদেশ বিধানসভা নিৰ্বাচনৰ লগতে ওড়িশাৰ প্ৰথম পৰ্যায়ৰ বিধানসভাৰ নিৰ্বাচনৰ বাবেও কাইলৈ অধিসূচনা জাৰি কৰা হ'ব। লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ বিভিন্ন জিলাত সুৰা নিষিদ্ধ ঘোষণা কৰা হৈছে। কামৰূপ মহানগৰ জিলা প্ৰশাসনে আজি বিয়লি 5 বজাৰ পৰা 19 এপ্ৰিললৈ সুৰা নিষিদ্ধ ঘোষণা কৰিছে। 19 এপ্ৰিলত হ'বলগীয়া মিজোৰাম লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ ৰাজ্যপালৰ নিৰ্দেশমৰ্মে আজি বিয়লি 4 বজাৰ পৰা কৰিমগঞ্জ জিলাত 19 এপ্ৰিললৈ সুৰা নিষিদ্ধ ঘোষণা কৰিছে। জনপ্ৰতিনিধিত্ব আইন 1951 আৰু অসম আবকাৰী আইন অনুসৰি মিজোৰামৰ সীমান্তৱৰ্তী অসমৰ অঞ্চলসমূহত নিচাজাতীয় দ্ৰব্যৰ পৰিবহণত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ইপিনে লখিমপুৰ জিলা প্ৰশাসনেও আজি বিয়লি 5 বজাৰ পৰা 19 এপ্ৰিললৈ সুৰা নিষিদ্ধ ঘোষণা কৰিছে। চৰাইদেউ জিলাতো আজি বিয়লি 5 বজাৰ পৰা 19 এপ্ৰিললৈ বিয়লি 5 বজা পৰ্যন্ত সুৰা নিষিদ্ধ ঘোষণা কৰি এনে সামগ্ৰী মজুতকৰণ বা বিক্ৰী এই সময়ছোৱাত নিষিদ্ধ কৰা হৈছে। ডিমাকাছৰ জিলাতো প্ৰশাসনে অনুৰূপ ব্যৱস্থা গ্ৰহণ কৰিছে। চুবুৰীয়া ৰাজ্য মেঘালয় আৰু নাগালেণ্ডৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে। ইপিনে কাজিৰঙা, শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড় আৰু যোৰহাট সমষ্টিৰ অন্তৰ্ভুক্ত জিলাকেইখনত আজি বিয়লি 5 বজাৰ পৰা ভোটদানৰ দিনা বিয়লি 5 বজা পৰ্যন্ত সুৰা নিষিদ্ধ ঘোষণা কৰা হৈছে। এই সময়ছোৱাত সুৰাজাতীয় সামগ্ৰী বিক্ৰী কৰা পাইকাৰী আৰু খুচুৰা বিপণী তথা দেশীয় সুৰাৰ দোকানসমূহ বন্ধ থাকিব। এই আদেশ উলংঘাকাৰীৰ বিৰুদ্ধে অসম আবকাৰী আইনৰ নিৰ্দিষ্ট ধাৰাৰ অধীনত বিধিগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে আইন শৃংখলাজনিত কাৰণত শোণিতপুৰ জিলাত প্ৰশাসনে 144 ধাৰা জাৰি কৰিছে। লোকসভা নিৰ্বাচন পৰিপ্ৰেক্ষিতত যোৰহাটতো প্ৰশাসনে অনুৰূপ পদক্ষেপ গ্ৰহণ কৰিছে। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি গুজৰাট টাইটান্ছ দিল্লী কেপিটেলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। আকাশবাণীৰ চলন্তিকা অনুষ্ঠানত আজি সন্ধিয়া 7:45 বজাত লোকসভা নিৰ্বাচনৰ নিৰাপত্তাৰ দিশ সন্দৰ্ভত অসম ৰাজ্যিক নডেল বিষয়া প্ৰশান্ত কুমাৰ ভূঞাৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ শুনিবলৈ পাব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। প্ৰধানমন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা নৰেন্দ্ৰ মোদীৰ নলবাৰী নিৰ্বাচনী সভাত NDA চৰকাৰে দেশৰ সকলো লোকক সমপৰিমাণে সুবিধা প্ৰদান কৰিছে বুলি মন্তব্য। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ শিলচৰত নিৰ্বাচনী সভাত অংশগ্ৰহণ। প্ৰথম পৰ্যায়ত অসমৰ 5টা সমষ্টিৰ লগতে দেশৰ 17খন ৰাজ্য আৰু 4টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 102টা লোকসভা সমষ্টিত হ'বলগীয়া নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযানৰ সামৰণি। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধুবুৰীত AIADFৰ মুৰববী বদৰুদ্দিন আজমল আৰু বৰপেটাৰ কংগ্ৰেছৰ প্ৰাৰ্থী দীপ বায়নৰ মনোনয়ন দাখিল।
প্রথম পর্যায়ের ভোটগ্রহণের সংশ্লিষ্ট কেন্দ্রসমূহলৈ বিষয়া কর্মীসকল কাইলৈ ইভিএম সহ রওনা হব আর আই পি এল ক্রিকেট প্রতিযোগিতার আজি গুজরাট টাইটান্স ডেলহি ক্যাপিটালসের বিরুদ্ধে অবতীর্ণ হব।